নমস্কাৰ লৈ আহিছো এটা ভাল খবৰ। বৃদ্ধি হ'ব ভাৰতীয় নৌসেনাৰ শক্তি, কিয়নো ভাৰতীয় নৌসেনাত অন্তৰ্ভুক্ত হ'ব এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ কভাৰতী। এই মুহূৰ্তত জনাই আছো এটা ভাল খবৰ, পুনৰ বৃদ্ধি হ'ব ভাৰতীয় নৌসেনাৰ শক্তি। ভাৰতীয় নৌসেনাত অন্তৰ্ভুক্ত হ'ব এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ কভাৰতী। বিশাখাপট্টনমত এম এম নারওয়ানের উপস্থিতিত অন্তর্ভুক্ত করা হব জাহাজখন। এই জাহাজৰ বিশেষত্ব হৈছে ই রাডারত ধরা নপরে। আৰু কলকাতার গার্ডন রিজ শিপ বিল্ডার্স এন্ড ইঞ্জিনিয়ারিং এ প্রস্তুত কৰিছে এই বিশেষ জাহাজখন। আৰু ভাৰতীয় নৌসেনাৰ সংগঠন ডাইরেক্টর অফ নেভেল ডিজাইন চমুকৈ ডি এন ডি এ ডিজাইন কৰিছে। আৰু P-28 প্ৰজেক্টৰ অধীনত ভাৰতীয় নৌসেনাৰ বাবে নিৰ্মাণ কৰি উলিয়াইছে এই জাহাজখন। আৰু এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ কভাৰতী জাহাজৰ 90% অংশ দেশত নিৰ্মিত। আমি এই মুহূৰ্তত জনাই আছো এটা ভাল খবৰ, ভাৰতীয় নৌসেনাৰ শক্তি পুনৰ বৃদ্ধি হ'ব। আৰু কভাৰতী নামৰ জাহাজ হৈছে কলকাতাৰ গাৰ্ডন ৰিজ শিপ বিল্ডাৰ্ছ এণ্ড ইঞ্জিনিয়াৰিঙৰ চমুকৈ জি আৰ এছ চিৰ দ্বাৰা নিৰ্মিত 104 সংখ্যক জাহাজ। প্ৰতিৰক্ষা বিভাগৰ মতে এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ কভাৰতীয়ে পৰমাণু, কেমিকেল আৰু বায়লজিকেল যুদ্ধৰ সময়তো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। লেণ্ডমাইন ছিষ্টেম প্ৰতিৰোধী এই কভাৰতী জাহাজ যুদ্ধ জাহাজত সংলগ্ন ছেন্সৰে ছাবমেৰিন ধৰা পেলাব পাৰে। লগতে ই ৰাডাৰত ধৰা নপৰে, যাৰ বাবে স্বাভাৱিকতে এই জাহাজ অন্তৰ্ভুক্তিয়ে অধিক শক্তি বৃদ্ধি কৰিব ভাৰতীয় নৌসেনাৰ। ভাৰতবাসীৰ বাবে এটা ভাল খবৰ, কাৰণ পুনৰ বৃদ্ধি হ'ব ভাৰতীয় নৌসেনাৰ শক্তি। আৰু ভাৰতীয় নৌসেনাত এবাৰ অন্তৰ্ভুক্ত কৰা হৈছে এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ। আৰু এই যুদ্ধ জাহাজখনৰ নাম হৈছে কভাৰতী। আৰু উল্লেখযোগ্য যে এণ্টি ছাবমেৰিন যুদ্ধ জাহাজ কভাৰতী জাহাজৰ 90% দেশত নিৰ্মাণ কৰা হৈছে, যি ৰাডাৰত ধৰা নপৰে এই জাহাজ।